আজি এই দিনটোত মই সর্বানন্দ সোণোৱাল ডাঙরিয়ার বাসগৃহলৈ আহিছোঁ আৰু তেখেতসকলৰ জ্যেষ্ঠ ভাতৃ আছে তেখেতৰ ওচৰলৈ আহি মই আশীর্বাদ বিচাৰিছোঁ যাতে অসমৰ কাৰণে অসমৰ জাতীয় জীৱনৰ কাৰণে যাতে সদায় শক্তিশালীভাৱে কাম কৰি থাকিব পাৰোঁ আৰু যাতে অসম মাতৃৰ সেৱাত যাতে পুৰেটো জীৱন উৎসৰ্গা কৰিব পাৰোঁ সেইকাৰণে আশীৰ্বাদ বিচাৰিছোঁ এই নিৰ্বাচনত যাতে সফলতাৰে জয়লাভ কৰিব পাৰোঁ তাৰো আশীৰ্বাদ বিচাৰিছোঁ আমি সততে যি মূল্যবোধৰ ৰাজনীতিৰ কথা কৈ থাকোঁ গুণগত ৰাজনীতিৰ পৰিৱেশৰ কথা আমি সদায় কৈ আহিছোঁ আৰু সেইকাৰণে আজি আমি সেই পৰিৱেশ পুনৰ প্ৰতিষ্ঠা কৰিবৰ কাৰণে বা তেনেকুৱা ধৰণৰ এটা আদৰ্শ অসমত সৃষ্টি কৰিবৰ কাৰণে মই আজি সর্বানন্দ সোণোৱাল ডাঙৰীয়াৰ বাসগৃহলৈ আহিছোঁ আৰু এই বাৰ্তা দিব খুজিছোঁ যে বিগত সময়ছোৱাত অসমত তেনেকুৱা ধৰণৰ শক্তিশালী এটা ৰাজনৈতিক সংস্কৃতি আছিল গুণগত ৰাজনীতিৰ পৰিৱেশ মূল্যবোধৰ ৰাজনীতিৰ পৰিৱেশ এসময়ত আমগুৰিত যেতিয়া অসমৰ ৰাজনৈতিক ইতিহাসৰ দুগৰাকী শক্তিশালী প্ৰাৰ্থী বিমলা প্ৰসাদ চলিহা অসমৰ মুখ্যমন্ত্ৰী আৰু যেতিয়া খগেন বৰবৰুৱাৰ মাজত যেতিয়া ৰাজনৈতিক যুঁজ হৈছিল তেতিয়া বিমলা প্ৰসাদ চলিহাৰ খোলা জীপতে উঠি গৈ খগেন বৰবৰুৱাই একেখন জনসভা তেওঁ সম্বোধন কৰিছিল সেইটো আছিল অসমৰ উচ্চ মানবিশিষ্ট এটা ৰাজনৈতিক সংস্কৃতি কিন্তু সাম্প্ৰতিক সময়ত এই ৰাজনৈতিক যিটো সংস্কৃতি মূল্যবোধৰ যিটো ৰাজনীতি ইয়াৰ অৱক্ষয় আমি সকলোৱে দেখিবলৈ পাইছোঁ চাৰিওফালে এটা ঘৃণাৰ পৰিৱেশ সৃষ্টি কৰা একেবাৰে নিম্ন পৰ্যায়ৰ আক্ৰমণ কৰা অৰুচিপূৰ্ণ মন্তব্য ৰখা এইবোৰে আমাৰ ৰাজনৈতিক সংস্কৃতিটোৰ প্ৰতি এটা প্ৰভাৱ পেলাইছে গতিকে আমি আশা ৰাখিছোঁ আগন্তুক দিনসমূহত এই এনেকুৱা ধৰণৰ পৰিৱেশ যাতে আহে কাৰণ সুস্থ মূল্যবোধৰ ৰাজনীতি দেশৰ গণতন্ত্ৰ আৰু দেশৰ সংবিধানৰ কাৰণে খুবেই প্ৰয়োজন দেশৰ যিটো গণতান্ত্ৰিক প্ৰমূল্য আছে ঐতিহ্য আছে ইয়াত আমি গুণগত ৰাজনীতি সদায় পোষকতা কৰি আহিছোঁ তাৰ লগে লগে মূল্যবোধৰ ৰাজনীতিয়ে দেশখনৰ যিটো গণতান্ত্ৰিক শক্তি দেশৰ সংবিধানৰ যিটো শক্তিশালী স্বৰূপ তাক সদায় শক্তিশালী ৰূপত প্ৰতিনিধিত্ব কৰি আহিছে গতিকে মই আশা ৰাখিছোঁ আজিৰ দিনটোত সমগ্ৰ অসমবাসী ৰাইজলৈ এটা শক্তিশালী বাৰ্তা যাব আমি সকলোৱে এটা মূল্যবোধৰ ৰাজনীতিৰ পৰিৱেশ গুণগত ৰাজনীতিৰ পৰিৱেশ সুস্থ এটা গণতান্ত্ৰিক বাতাৱৰণ আমি সকলোৱে বিচাৰোঁ না মই এইটোৱে ক'ব খোজোঁ যে যুঁজখন আচলতে আদৰ্শৰ যুঁজ ইছু বেছ মানুহৰ জীৱনৰ মৌলিক সমস্যা জাতীয় প্ৰশ্ন নিষ্পত্তি নোহোৱা জাতীয় সমস্যাবোৰ এইবোৰক লৈয়ে গোটেই বিষয়বোৰ উত্থাপন কৰা হয় কোনে কি কৰিলে কি নকৰিলে বা জাতীয় প্ৰশ্ন ক'ত অমীমাংসিত হৈ থাকিল কোনবোৰ সাধাৰণ জনগণৰ মৌলিক কোনবোৰ বিষয়ক আমি আগৰ যিসকল নেতা আছে তেওঁলোকে এড্ৰেছ কৰিব নোৱাৰিলে বা আদৰ্শগত পাৰ্থক্য ক'ত এইবোৰ বিষয়ক লৈয়ে বিতৰ্ক হয় ডিবেট হয় মই ভাবোঁ যে এইটোত মই কোনো অস্বাভাৱিকতা নাই ডিবেট হ'বই ইছু বেছ হ'ব আদৰ্শগতভাৱে হ'ব ধৰক আমি যিবোৰ ডিবেট আমি কৰোঁ সাম্প্ৰদায়িকতাৰ বিৰুদ্ধে দেশৰ গণতন্ত্ৰৰ প্ৰতি আমাৰ যিটো সমৰ্থন ধৰ্মনিৰপেক্ষ চৰিত্ৰ সংকীৰ্ণতা বিভাজনৰ বিৰুদ্ধে শংকৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শ বা স্বৰ্গদেউ চুকাফা মহাৰাজ নৰনাৰায়ণৰ আদৰ্শ সংকট এইবোৰ বিষয়ক লৈ এইবোৰক কৰা আক্ৰমণ বা সাধাৰণ মানুহৰ জীৱন জীৱিকা খোৱা বোৱা মূল্য বৃদ্ধি কৰ কাটল লাইটৰ বিল বঢ়া এইবোৰ এটা ইছ্যু কমন মানুহৰ কাৰণে ইছ্যু এইবোৰ ইছ্যুৰ ওপৰতে ডিবেট এইবোৰতে আমাৰ দৃষ্টিভংগী আমি কি কৰিম কোনে কি কৰিব পাৰিলে নোৱাৰিলে সেইটো গতিকে মই তাত কোনো ধৰণৰ ব্যক্তিগত আক্ৰোশমূলক মন্তব্য বা শ্লাঘাত্মক মন্তব্যই কেতিয়াও আচলতে ঠাই পোৱাটো উচিত নহয় বা ঠাই নাপায়